কোপিয়ে নেকি লই আহিছো আপোনালোকৰ মাজত কেইটামান গুৰুত্বপূৰ্ণ বাতৰি লৈ। তো খুবেই গুৰুত্বপূৰ্ণ ভিডিঅ'টো অলপ স্কিপ নকৰিব, আৰু যদিহে আমাৰ চেনেলটোত প্ৰথমবাৰ আহিছে তো চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো টিপি দিব, এনেকুৱা ৰেগুলাৰ খবৰসমূহ পাই থাকিবলৈ। যে আজিৰ প্ৰথমটো খবৰে হৈছে যে এটা বিগ ব্ৰেকিং নিউজ, যে পুনৰ কাশ্মীৰত ৰাজনৈতিক নেতালৈ গুলি, যে পুনৰ জম্মু কাশ্মীৰত ৰাজনৈতিক নেতালৈ গুলি, যে উগ্ৰপন্থীয়ে পুনৰ কাশ্মীৰত সংঘটিত কৰিছে এই গুলীচালনা ঘটনা, যে উগ্ৰপন্থীৰ গুলীত আহত হৈছে ৰাজনৈতিক নেতা গোলাম হাছান, যে গুৰুতৰভাৱে আহত হৈছে গোলাম হাছান, তেওঁক বৰ্তমান চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে, যে চলিত মাহত কাশ্মীৰত ৰাজনৈতিক নেতালৈ লক্ষ্য কৰি গুলীচালনা কৰা এয়া চতুৰ্থটো ঘটনা। আমাক নিযুক্তি দিয়ক নতুবা গুলিয়াই মাৰক কোকৰাঝাৰত প্ৰতিবাদ। যে BTC-ৰ জনৰ পৰা 2019 চনত প্ৰাথমিক টেট উত্তীৰ্ণ হোৱাসকলে নিযুক্তিৰ দাবীত কোকৰাঝাৰত বৃহস্পতিবাৰৰ পৰা অমৰণ অনশন কাৰ্যসূচী আৰম্ভ কৰিছে। যে আমাক নিযুক্তি দিয়ক নহ'লে গুলিয়াই মাৰক, ন' জব ন' ৰেষ্ট, যে প্ৰথমে আমাক নিযুক্তি দিয়ক পিছত টেট পাতক আদি শ্লোগান লিখা প্লেকাৰ্ড লৈ অমৰণ অনশন কাৰ্যসূচী ৰূপায়ণ কৰিছে টেট উত্তীৰ্ণসকলে। যে অনশনকালীন সময়ছোৱাত সংস্থাৰ সভাপতি সুদন ব্ৰহ্মণে 2019 বৰ্ষৰ প্ৰথম প্ৰাথমিক টেটত BTR-ৰ জন টু হিচাপে উত্তীৰ্ণ হোৱাৰ পিছতো নিযুক্তি লাভৰ পৰা বঞ্চিত হৈ থকা সকলো প্ৰাৰ্থীক অতি শীঘ্ৰে নিযুক্তি প্ৰদানৰ বাবে BTC পৰিষদীয় চৰকাৰখনৰ প্ৰতি দাবী জনাইছে। যে BTR-ৰ জিলা 4খনক বাদ দি অসমৰ বাকীবোৰ জিলাৰ লগতে কাষৰীয়া জিলা কাৰ্বি আলঙতো দুবাৰকৈ নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ হৈছে, কিন্তু অতি দুৰ্ভাগ্যজনকভাৱে BTR-ৰ অঞ্চলৰ বিদ্যালয়সমূহত পৰ্যাপ্ত পৰিমাণৰ খালী পদ থকাৰ পিছতো প্ৰাথমিক পৰ্যায়ৰ নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱা নাই বুলি অভিযোগ কৰি শেহতীয়াকৈ BTR-ৰ চৰকাৰে 28 জুলাই তাৰিখে যি 447টা পদ বিজ্ঞাপন প্ৰকাশ কৰিছে তাৰ বিৰোধিতা কৰিছে। যে সংস্থাই উল্লেখ কৰিছে যে উক্ত বিজ্ঞাপন অনুসৰি যিসকলে ইতিমধ্যে ছমহীয়া ঠিকাভিত্তিক চাকৰি কৰি আছে তেওঁলোকক অভিজ্ঞতাৰ ভিত্তিত 50 নম্বৰ প্ৰদান কৰা হৈছে, আৰু যাৰ বাবে তেওঁলোক পুনৰ বঞ্চিত হ'ব। যে 2019 অসম প্ৰাথমিক টেট উত্তীৰ্ণ BTR-ৰ প্ৰাৰ্থীসকলক মানসিক যন্ত্ৰণা দি পৰিকল্পিতভাৱে হতাশাগ্ৰস্ত কৰি ভাঙি চিপি হত্যা কৰাৰ দৰে হৈছে বুলি উল্লেখ কৰি পুনৰ টেট পতাৰ পূৰ্বে 2019 চনত উত্তীৰ্ণ হোৱা প্ৰাৰ্থীসকলক নিযুক্তি দিয়াৰ দাবীত উত্থাপন কৰিছে। যে অমৰণ অনশন কাৰ্যসূচীত BTC-ৰ মুখ্য কাৰ্যবাহী প্ৰমোদ বৰৰ উপস্থিতি দাবী কৰি সংস্থাৰ দাবীৰ প্ৰতি যোগাত্মক সঁহাৰি নিদিলে আৰু ইয়াৰ ফলত অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হ'লে প্ৰমোদ বৰৰ নেতৃত্বাধীন চৰকাৰখনে দাবী হ'ব বুলি উল্লেখ কৰিছে টেট উত্তীৰ্ণ সংস্থাই। আৰু 3 নম্বৰ খবৰটি হৈছে যে আফগানিস্তানত আবদ্ধ কেৰেলাৰ এগৰাকী বিশেষ মহিলা ভাৰতলৈ অহাত তেওঁ নাই অনুমতি। যে বিশ্বত ত্ৰাসৰ সৃষ্টি কৰা তালিবানে পুনৰ দখল কৰিলে আফগানিস্তান, যে পুনৰ বিশ্বত এই তালিবানক লৈ সৃষ্টি হৈছে সন্ত্ৰাস, কিন্তু তাৰ মাজতে পাকিস্তানৰ প্ৰত্যক্ষ পৃষ্ঠপোষকতা লাভ কৰা এই সন্ত্ৰাসবাদী সংগঠনৰ প্ৰতি অনুগত্য প্ৰকাশ কৰিছে বাংলাদেশৰ লগতে ভাৰতৰ একাংশই, যাৰ বাবে এই সমগ্ৰ বিষয়টোক লৈ গভীৰ উদ্বেগ সৃষ্টি হৈছে। শেহতীয়াকৈ কেৰেলাৰ এগৰাকী মাতৃয়ে ভাৰত চৰকাৰলৈ জনোৱা এক আহ্বানে সকলোৰে চকু কপালত তুলিছে, যে আফগানিস্তানৰ বৰ্তমান পৰিস্থিতিৰ মাজত আবদ্ধ হৈ পৰিছে কেৰেলাৰ এগৰাকী বিশেষ মহিলা। এই মহিলাগৰাকীৰ মাতৃয়ে তেওঁক উদ্ধাৰৰ বাবে ভাৰত চৰকাৰলৈ সহায়ৰ আহ্বান জনাইছে, কিন্তু আফগানিস্তানত আবদ্ধ হৈ পৰা এই মহিলাগৰাকী কোনো সাধাৰণ মহিলা নহয়, তেওঁ বিশ্বত ত্ৰাসৰ সৃষ্টি কৰা আন এক সন্ত্ৰাসবাদী সংগঠন ISIS-ৰ সদস্য। যে কেৰেলাৰ নিমিষা ফাতিমা নামৰ মহিলাগৰাকীয়ে 2019 চনত নিৰুদ্দেশ হৈছিল, যাৰ পাছত খবৰ পোৱা গৈছিল তেওঁ সন্ত্ৰাসবাদী সংগঠন।
ISIS-ত যোগদান কৰিছিল আৰু 2019 চনত তেওঁ আফগান সেনাৰ ওচৰত আত্মসমৰ্পণ কৰিছিল যে তালিবানে আফগানিস্তানৰ ৰাজধানী কাবুল দখল কৰাৰ পাছতে হহ বন্দীক কাৰাগাৰৰ পৰা মুকলি কৰি দিয়াৰ দুদিন পাছতে নিমিষাৰ মাতৃ বিন্দু সম্পতে চৰকাৰৰ ওচৰত নিমিষাক উদ্ধাৰৰ বাবে আহ্বান জনাইছে যে কাবুলৰ কাৰাগাৰত বন্দী হৈ থকা নিমিষা বৰ্তমান ক'ত আছে কেনেকৈ আছে তাৰ কোনো নাই তথ্য মাতৃ তথা পৰিয়ালৰ হাতত যে নিমিষাৰ মাতৃয়ে জনোৱা অনুসৰি নিমিষা আছে এগৰাকী 5 বছৰীয়া কন্যা সন্তান সেয়েহে মাতৃ বিন্দু সম্পদ ভয় কৰিছে তেওঁৰ নাতিনী তালিবানৰ হাতত পৰে বুলি তেওঁ জনোৱা অনুসৰি বন্দীক মুকলি কৰি দিয়াৰ খবৰ লাভ কৰিছিল কিন্তু নিমিষাক মুকলি কৰা হোৱা নাছিল পৰৱৰ্তী সময়ত নিমিষাক মুকলি কৰা হ'ল নে নাই বা তেওঁ ক'ত কেনেকৈ আছে তাৰ কোনো নাই তথ্য যে নিমিষাৰ মাতৃয়ে ভাৰত চৰকাৰক আহ্বান জনাইছে যে যদি নিমিষাই নিজৰ দেশৰ লগত ভাৰতৰ লগত কিবা ভুল কৰিছে তেনে ভাৰতীয় আইন অনুসৰি তেওঁক শাস্তি প্ৰদান কৰক যদি তেওঁক আফগানিস্তানৰ পৰা ভাৰতলৈ অনা হয় তেনে মই নাতিনীক চোৱা চিন্তা কৰিব পাৰোঁ নতুবা মোৰ নাতিনী তাতেই আফগানিস্তান তালিবানৰ কবলত পৰিব মই নাজানো ভাৰত চৰকাৰে কিয় তাইক নিমিষা দেশলৈ ঘূৰাই অনাৰ অনুমতি প্ৰদান কৰা নাই উল্লেখ্য যে 2017 চনত কেৰেলাৰ এটা কোচিং চেণ্টাৰত এগৰাকী চিকিৎসকে নিমিষাক ISIS-ত যোগদান কৰিবলৈ উৎসাহিত কৰি তুলিছিল সেই বছৰৰ কেৰেলাৰ পৰা মুঠ 17 গৰাকী ব্যক্তিয়ে এই উগ্ৰপন্থী সংগঠনটোত যোগদান কৰিছিল নিমিষাৰ লগতে তেওঁৰ স্বামীও ISIS-ত যোগদান কৰিছিল আৰু আমেৰিকান সেনাৰ আক্ৰমণত তেওঁৰ মৃত্যু হৈছিল এই লোকসকলক ISIS-ত যোগদান কৰোৱাৰ ক্ষেত্ৰত মাষ্টাৰ মাইণ্ড আছিল আব্দুৰ ৰচিদ আৰু আন 4 গৰাকী লোক তো এই আছিল আজিৰ আমাৰ ভিডিঅ' যদি ভিডিঅ'টো ভাল লাগিছে চেনেলটোক ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো টিপি দিব এনেকুৱা ৰেগুলাৰ লেটেষ্ট খবৰসমূহ পাই থাকিবলৈ